সুপ্রভাত ব্রেকফাস্ট উইথ মাই নিউজ এনের বিশেষ অনুষ্ঠানটোলৈ মই গবৰী আপোনালোকক স্বাগতম জনাইছোঁ আৰু প্ৰথমে ৰাজ্যৰ এখন আগশাৰী বাতৰি কাকত মই তুলি লৈছোঁ আৰু কি বাতৰি কাকতত কি বাতৰি শিৰোনাম নাম দখল কৰিছে আমি জনাইছোঁ প্ৰথমে মোৰ হাতত আছে নিয়মীয়া বাৰ্তা বাতৰি কাকতখন আৰু ইয়াতে প্ৰথমে শিৰোনাম নাম দখল কৰিছে ইয়াতে লিখিছে যে কৰোনাক লৈ বেইজিঙৰ ভয়ংকৰ প্ৰস্তাৱত ঢাকাৰ সঁহাৰি উদ্বিগ্ন ভাৰত ভেকচিন টেষ্টত চীনৰ গিনিপিক বাংলাদেশ লগতে 30,000 বাংলাদেশীৰ দেহত প্ৰয়োগ কৰিব চীনোভেক বায়'টেকৰ প্ৰতিষেধক অসফল হ'লে বিপদ নিশ্চিত সীমান্তৱৰ্তী অসম ত্ৰিপুৰা মেঘালয় মিজোৰাম পশ্চিমবংগলৈ অহনি সংকেত লগতে লিখিছে যে ভেকচিন পৰীক্ষণৰ ওপৰত সতৰ্ক দৃষ্টি ৰাখিবলৈ ভাৰতীয় উচ্চায়ুক্তক নিৰ্দেশ দিছে দিল্লীয়ে লগতে আন এখন আলোকচিত্ৰ ইয়াতে প্ৰাধান্য লাভ কৰিছে ইয়াতে লিখিছে যে বাঢ়নি পানীৰ কলৰ ভূৰত উঠি অকলশৰীয়া আইতা আৰু এই দৃশ্য মায়ঙৰ আৰু মায়ঙত বানপানীয়ে যিহেতু ত্ৰাসৰ সৃষ্টি কৰিছে আৰু কলৰ ভূৰত উঠি এগৰাকী আইতাক দেখা গৈছে আৰু এই আলোকচিত্ৰখনে নিয়মীয়া বাৰ্তাত প্ৰাধান্য লাভ কৰিছে ইয়াতে লিখিছে যে বাঢ়নি পানীৰ মাজত কলৰ ভূৰত উঠি অকলশৰীয়া আইতা আৰু এতিয়া বানপানীৰ কাৰণে এইদৰে আচলতে যাতায়াত কৰিব লগা হৈছে বা কলৰ ভূৰৰ ওপৰতে তেওঁলোকে আচলতে জীৱন নিৰ্বাহ কৰিবলগীয়া হৈছে আগবাঢ়িছোঁ আন এক গুৰুত্বপূৰ্ণ বাতৰিৰ মাজলৈকে ইয়াতে লিখিছে যে জাগি ৰোডত এজনৰ সলিল সমাধি অসমৰ বান পৰিস্থিতিৰ বুজ ল'লে ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে আৰু মুখ্যমন্ত্ৰীলৈ ফোন আৰু ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দ আৰু আমাৰ ৰাজ্যৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে টেলিফোনিক বাৰ্তালাপ কৰিছে আৰু ৰাষ্ট্ৰপতিয়ে ৰাজ্যৰ বান পৰিস্থিতিৰ বুজ লৈছে সৰ্বানন্দ সোণোৱালৰ পৰা আগবাঢ়িছোঁ আন এক বাতৰিৰ মাজলৈকে ইয়াতে লিখিছে শুকুৰবাৰে ৰিলিজ 1,062 লোক আৰু গুৱাহাটীত 417 পজিটিভ ৰাজ্যত কৰোণাত পুনৰ 6 মৃত্যু আক্ৰান্ত হৈছে 1,131 আৰু দেশত 24 ঘণ্টাত প্ৰায় 50,000 লোকলৈ সংক্ৰমণ কৰোণাৰ আৰু বৰ্তমান ৰাজ্যত কৰোণাৰ পৰিস্থিতি পজিটিভৰ সংখ্যা হৈছে 29,921 লোক ৰিলিজ দিছে 21,761 লোক বৰ্তমানেও চিকিৎসাধীন হৈ আছে 8,081 লোক আৰু মৃত্যু ঘটিছে 76 লোক আৰু প্ৰৱজিত 3 লোক এটা খুব গুৰুত্বপূৰ্ণ বাতৰি শিৰোনাম দখল কৰিছে নিয়মীয়া বাৰ্তা বাতৰি কাকতখনত ইয়াতে লিখিছে যে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ৰ চাঞ্চল্যকৰ তথ্য কেৰেলাৰ চোৰাং সোণৰ ধনেৰে চলিছিল যে দেশজোৰা কা আন্দোলন আৰু কা আন্দোলন কেৰালাৰ চোৰাং সোণৰ ধনেৰে চলা বুলি কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে এটা চাঞ্চল্যকৰ তথ্য দাঙি ধৰিছে ইয়াতে লিখিছে যে কেৰালাৰ চোৰাং সোণৰ ধনেৰে চলিছিল দেশজোৰা কা আন্দোলন আগবাঢ়িছোঁ আন এক বাতৰিৰ মাজলৈকে ইয়াতে লিখিছে কাজিৰঙাৰ দুৰৱস্থাত উদ্বেগ প্ৰিন্স উইলিয়ামছৰ আৰু বন্যজন্তুৰ মৃত্যুত অত্যন্ত দুখজনক আৰু তেওঁ এখন পত্ৰ প্ৰেৰণ কৰিছে ৰাজ্যৰ বান পৰিস্থিতি যি ভয়ংকৰ ৰূপ ধাৰণ কৰিছে সেই লৈ কাজিৰঙাৰ দুৰৱস্থাত উদ্বেগ প্ৰিন্স উইলিয়ামছ আৰু তেওঁ ৰাজ্যৰ যি বান পৰিস্থিতি সেই দুখ প্ৰকাশ কৰি পিনে কেন্দ্ৰলৈ ৰাজ্য চৰকাৰলৈ এখন পত্ৰ প্ৰেৰণ কৰিছে আগবাঢ়িছোঁ আন এক বাতৰিৰ মাজলৈকে ইয়াতে লিখিছে যে এক খুব মৰ্মান্তিক ঘটনা ইয়াতে শিৰোনাম দখল কৰিছে আচলতে মহানগৰ আৰক্ষীৰ বৰ্বৰতা ফাৰ্মাচীলৈ গৈ প্ৰহিত বিশেষভাৱে সক্ষম শিশু আৰু অভিযুক্ত আৰক্ষী নিলম্বিত লগতে আন এক গুৰুত্বপূৰ্ণ বাতৰি ইয়াতে শিৰোনাম দখল কৰিছে ইয়াতে লিখিছে যে বঙালমাৰাত লোমহৰ্ষক কাণ্ড পত্নী মাহিমাকক চোকা অস্ত্ৰৰে হত্যা কৰিলে এগৰাকী যুৱকে আৰু এয়া আছিল নিয়মীয়া বাৰ্তাত শিৰোনাম দখল কৰা কেইটামান বাতৰি এইবাৰ মোৰ হাতত আছে আমাৰ অসম বাতৰি কাকতখন আৰু আমাৰ অসমত কি বাতৰি শিৰোনাম দখল কৰিছে আমি চাইছোঁ আহক ইয়াতে লিখিছে যে ইংলেণ্ডৰ পৰা যুৱৰাজ উইলিয়ামৰ উদ্বিগ্নতা প্ৰকাশ বান চাবলৈ নাহিল এজনো কেন্দ্ৰীয় মন্ত্ৰী লগতে লিখিছে যে যুৱৰাজৰ চিঠি আহিল দিল্লীৰ কোনো নাহিল এই বাতৰিয়ে শিৰোনাম দখল কৰিছে আমাৰ অসম বাতৰি কাকতখনত ইয়াতে উল্লেখ কৰিছে যে যুৱৰাজৰ চিঠি আহিল ইংলেণ্ডৰ পৰা যুৱৰাজে ৰাজ্যৰ বান পৰিস্থিতিৰ বুজ লৈ পত্ৰ প্ৰেৰণ কৰিছে তেওঁ উদ্বেগ প্ৰকাশ কৰিছে কিন্তু তাৰ পৰিপ্ৰেক্ষিতত ইয়াতে লিখিছে যে দিল্লীৰ পৰা কিন্তু কোনো নাহিল অসমৰ বান পৰিস্থিতিৰ বুজ ল'বলৈ দিল্লীৰ পৰা কেন্দ্ৰ চৰকাৰৰ কোনো নাহিল আৰু সেই বাতৰিয়ে শিৰোনাম দখল কৰিছে আমাৰ অসম বাতৰি কাকতখনত লগতে লিখিছে যে সোমবাৰেও হৈছিল আক্ৰান্ত মুঠ 73 পজিটিভ খৰধৰকৈ খুলিল ৰাজভৱন দিহিঙে দীপাঙে ৰাজ্যপাল লগতে আন এক খুব গুৰুত্বপূৰ্ণ বাতৰি শিৰোনাম দখল কৰিছে ইয়াতে লিখিছে যে মহানগৰীৰ ৰাজপথত আৰক্ষীৰ বীৰত্ব মাজুলীটো নিৰ্যাতন কোবাই পিঠিৰ ছাল ছিঙিলে
অক্ষম কিশোৰৰ আৰু এই ঘটনাটো আচলতে হৈছিলে গুৱাহাটীৰ ভূতনাথত। আলোকচিত্ৰখন ইয়াতে প্ৰকাশ পাইছে, ইয়াতে লিখিছে যে হাত বুলাই দিছে আহত কিশোৰটিৰ মাতৃয়ে। লগতে এয়া মাজুলীৰ দৃশ্য, এইটো ইয়াতে লিখিছে যে ভাঙিল মুখ নাখ মাজুলীত আক্ৰান্ত ভদ্ৰকান্ত। আচলতে মাস্ক নিপিন্ধাৰ কাৰণে মাজুলীত এই ঘটনাটো সংঘটিত হৈছিল। মাস্ক নিপিন্ধাৰ কাৰণে আৰক্ষীয়ে মাজুলীৰ গাঁওবুঢ়া এজনৰ প্ৰহাৰ কৰিছিল আৰু সেই প্ৰহাৰত আচলতে তেওঁৰ দাঁত ভাঙি গৈছিল। আৰু এই বাতৰিয়ে শিৰোনাম দখল কৰিছে আমাৰ অসম বাতৰি কাকতখনত। লগতে লিখিছে যে সাহস নেহেৰুৱাব, এই অসমতে আৰোগ্য হ'ল 20,000ৰো অধিক আৰু কৰোনাত আক্ৰান্তৰ সংখ্যা বাঢ়ি গৈ আছে যদিও নিৰাশ হ'বৰ দৰকাৰ নাই, কাৰণ আক্ৰান্ত বৰ্তমান অসমত আৰোগ্য লাভ কৰিছে প্ৰায় 20,000তকৈও অধিক ব্যক্তিয়ে। গতিকে এই বাতৰিয়ে শিৰোনাম দখল কৰিছে আমাৰ অসম বাতৰি কাকতখনত। আগবাঢ়িছোঁ আন এক বাতৰিৰ মাজলৈকে। ইয়াতে লিখিছে যে আৰক্ষীৰ ওপৰতেই ক্ষুব্ধ DJP, খাই কাৰ চলা গছত উঠিল অভিযুক্ত বিষয়াৰ ৰক্ষী নিলম্বিত। আৰু এইটো ঘটনা যিহেতু গুৱাহাটী মহানগৰী হয়, এগৰাকী বিশেষভাৱে সক্ষম কিশোৰক আচলতে প্ৰহাৰ কৰিছিলে আৰক্ষীয়ে আৰু তাৰ কাৰণে নিলম্বিত কৰিছে অভিযুক্ত বিষয়াৰ ৰক্ষী নিলম্বিত। ইয়াতে লিখিছে যে খাই কাৰ খলা গছত উঠিল অভিযুক্ত বিষয়াৰ ৰক্ষী নিলম্বিত। এই বাতৰিয়ে শিৰোনাম দখল কৰিছে আমাৰ অসম বাতৰি কাকতত। লগতে লিখিছে আন এক গুৰুত্বপূৰ্ণ বাতৰিয়ে ইয়াতে শিৰোনাম দখল কৰিছে। ইয়াতে লিখিছে যে ভূতৰ ওপৰত দানহ, এনকেফেলাইটিছ সদৃশ ৰোগত 74জনৰ মৃত্যু। আৰু কৰোনাই ৰাজ্যত কৰোনাৰ কাৰণে ৰাজ্য ইতিমধ্যে প্ৰাণ হেৰুৱাইছে আৰু এনকেফেলাইটিছ সদৃশ ৰোগতো মৃত্যু ঘটিছে প্ৰায় 74গৰাকী লোকৰ। আগবাঢ়িছোঁ আন এক বাতৰিৰ মাজলৈকে। ইয়াতে লিখিছে এখন আলোকচিত্ৰ প্ৰকাশ পাইছে, ইয়াতে অশ্লীলতাৰ শেষ সীমা, মালিগাঁৱৰ ৰাস্তাত কিন্নৰৰ জাক। আৰু এই ঘটনাটো কালি সংঘটিত হৈছিল মালিগাঁৱত। মালিগাঁৱত কিন্নৰৰ কুৰুক্ষেত্ৰ আৰু কিন্নৰসকলৰ মাজত আচলতে হতাহতিৰ সৃষ্টি হৈছিল মালিগাঁৱত আৰু সেই আলোকচিত্ৰ ইয়াতে প্ৰাধান্য লাভ কৰিছে। লগতে লিখিছে যে অশ্লীলতাৰ শেষ সীমা, মালিগাঁৱৰ ৰাস্তাত কিন্নৰৰ জাক। আৰু এয়া আছিল আমাৰ অসমত শিৰোনাম দখল কৰা কেইটামান বাতৰি। এইবাৰ মোৰ হাতত আছে অসমীয়া প্ৰতিদিন বাতৰি কাকতখন আৰু অসমীয়া প্ৰতিদিনত কি বাতৰিয়ে শিৰোনাম দখল কৰিছে আমি চাওঁ আহক। ইয়াতেও এখন আলোকচিত্ৰই প্ৰাধান্য লাভ কৰিছে। এইখন ইয়াতে লিখিছে আলোকচিত্ৰখনক প্ৰাধান্য দি ইয়াতে লিখিছে টুলুং ভুটুং জীৱন, বানত ঘৰ বাৰী বুঢ়া মায়ঙৰ এইগৰাকী মহিলাৰ নিৰাপদ স্থানলৈ যাত্ৰা। আৰু বানে কিদৰে আচলতে মানুহক গৃহহাৰা কৰিছে এই ছবিখনৰ দ্বাৰাই প্ৰকাশ পায়। ইয়াতে লিখিছে টুলুং ভুটুং জীৱন, বানত ঘৰ বাৰী বুঢ়া মায়ঙৰ এইগৰাকী মহিলাৰ নিৰাপদ স্থানলৈ যাত্ৰা। আৰু এই দৃশ্যটো হৈছে মায়ঙৰ। আগবাঢ়িছোঁ আন এক বাতৰিৰ মাজলৈকে। ইয়াতে লিখিছে যে পাকিস্তানৰ সামৰিক গৱেষণা সংস্থা ডেষ্টৰে চীনৰ গৱেষণাগাৰৰ চুক্তি, ভাৰত ইউৰোপত আঘাত অনাৰ লক্ষ্যৰে উহানৰ গৱেষণাগাৰত ভয়ংকৰ জৈৱ অস্ত্ৰ নিৰ্মাণ, ইছলামাবাদ বেইজিঙৰ কু অভিপ্ৰায়ৰ তথ্য ফাদিল প্ৰতিৰক্ষা বিষয়ক পত্ৰিকা দি ক্লেকচনত এনথ্ৰাক্স কৰোনাৰ দৰে মাৰাত্মক ভাইৰাছেৰে অস্ত্ৰ নিৰ্মাণৰ প্ৰযুক্তি প্ৰদান ইছলামাবাদক। আৰু এই খুব গুৰুত্বপূৰ্ণ বাতৰিটো আচলতে শিৰোনাম দখল কৰিছে অসমীয়া প্ৰতিদিন বাতৰি কাকতখনত। লগতে লিখিছে যে ৰাজহ বিভাগৰ তথ্যতে উন্মোচিত দিল্লী দিছপুৰৰ দীৰ্ঘদিনীয়া অৱহেলাৰ ভয়াৱহ দৃশ্যপট, ৰাজ্যত খহনীয়াৰ কাল ৰূপ আৰু নৈৰ বুকুত হেৰাই গ'ল প্ৰায় 256খন গাঁও। আৰু এতিয়া ৰাজ্যৰ বান পৰিস্থিতিয়ে কেনেকুৱা কাল ৰূপ ধাৰণ কৰিছে আপোনালোকে নিশ্চয় দেখাই গৈছে যে নৈৰ বুকুত হেৰাই গৈছে 256খন গাঁও। ইয়াতে লিখিছে সম্পূৰ্ণৰূপে নিশ্চিহ্ন হ'ল মৰিগাঁৱৰ 19খন গাঁও, তিনিচুকীয়াৰ 25খন গাঁও, লখিমপুৰৰ 11খন গাঁও, কামৰূপৰ 11খন গাঁও, মাজুলীৰ 69খন গাঁও, চৰাইদেউৰ 2খন গাঁও, শোণিতপুৰৰ 18খন, বিশ্বনাথৰ 12খন, যোৰহাটৰ 9খন গাঁও, নদীত জাহ যোৱাৰ দিশে ধুবুৰী জিলাৰ 114খন সহ ৰাজ্যৰ 263খন গাঁও। আৰু এয়া আমাৰ ৰাজ্যৰ বানপানীৰ কাল ৰূপ। আচলতে কেনেকৈ কাল ৰূপ ধাৰণ কৰিছে এই বাতৰিৰ পৰা নিশ্চয় গম পোৱা যায়। আহিছোঁ আন এক বাতৰিৰ মাজলৈকে। ইয়াতে লিখিছে যে নৈৰ বুকুত জাহ গ'ল 170বছৰীয়া এখন গাঁও, লাহৰীঘাটত খহনীয়াত সৰ্বস্নান্ত মহিলাৰ ব্ৰহ্মপুত্ৰত জঁপিয়াই আত্মহত্যাৰ চেষ্টা, আৰু বান খহনীয়া ৰোধত ব্যৰ্থ চৰকাৰক ধিক্কাৰ ছাত্ৰ মুক্তিৰ। আৰু এই ঘটনা সংঘটিত হৈছে মৰিগাঁৱৰ লাহৰীঘাটত। আৰু লাহৰীঘাটত খহনীয়াত সৰ্বশ্লান্ত মহিলাৰ ব্ৰহ্মপুত্ৰত জঁপিয়াই আত্মহত্যাৰ চেষ্টা, আৰু নৈৰ বুকুত জাহ গৈছে প্ৰায় 170বছৰীয়া এখন গাঁও। লগতে লিখিছে মুখ্যমন্ত্ৰী ৰামনাথ কোবিন্দৰ টেলিফোন, অসমৰ বান পৰিস্থিতিৰ বুজ ল'লে ৰাষ্ট্ৰপতি। আৰু ৰাষ্ট্ৰপতিয়ে যি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক
ফোন টেলিফোনিক বার্তালাপ হয়েছিল তেওঁলোকৰ আৰু ৰাজ্যৰ বান পৰিস্থিতি বুজ লৈছে সেই বাতৰি শিৰোনাম দখল কৰিছে অসমীয়া প্ৰতিদিন বাতৰি কাকতখনত আগবাঢ়িছো আন এক বাতৰি মাজলৈকে ইয়াতে লিখিছে যে আৰক্ষী বিষয়াৰ বৰ্বৰতাত ৰাজ্যজুৰি প্ৰতিক্ৰিয়া মহানগৰীৰ ৰাজপথত বিশেষভাৱে সক্ষম শিশুক নিৰ্মম প্ৰহাৰ আৰক্ষী বিষয়াৰ কিয় মাৰিলে বুলি সোধাত পিতা পুত্ৰক লকআপত ভৰাই ৰখাৰ ভাবুকি ডিচিপি মায়ংক ঝাক সুৰক্ষা দি তেওঁৰ দেহৰক্ষী মুকুট বনিয়াক নিলম্বন প্ৰতিবাদী সংস্থাৰ কঠোৰ সকিয়নি আৰু এই বাতৰিয়ে যি গুৱাহাটী মহানগৰীত এগৰাকী বিশেষভাৱে সক্ষম শিশুক নিৰ্মম প্ৰহাৰ কৰিছিল আৰক্ষী বিষয়াৰ আৰু সেই ইয়াতে বাতৰিটো শিৰোনাম দখল কৰিছে ইয়াতে লিখিছে যে কিয় মাৰিলে বুলি সোধাত পিতা পুত্ৰক লকআপত ভৰাই ৰখাৰ ভাবুকি দিছিল আৰু ডি চি পি মায়ং ঝাক সুৰক্ষা দি তেওঁৰ দেহৰক্ষীত মুকুট বনিয়াক নিলম্বন প্ৰতিবাদী সংস্থাৰ কঠোৰ সকিয়নি এই বাতৰিয়ে শিৰোনাম দখল কৰিছে অসমীয়া প্ৰতিদিন বাতৰি কাকতখনত আচলতে তেওঁৰ ডি চি পি মায়ং ঝাক সুৰক্ষা দি তেওঁৰ দেহৰক্ষী মুকুট বনিয়াকে নিলম্বন কৰা বুলি এটা অভিযোগ উত্থাপন হৈছে আৰু প্ৰতিবাদী সংস্থাৰ কঠোৰ সকিয়নি দিছে এই বিষয়টোলৈ আগবাঢ়িছো আন এক বাতৰি মাজলৈকে ইয়াতে লিখিছে যে গুৱাহাটীৰ 711 নতুনকৈ আক্ৰান্ত 1130গৰাকী লোক ৰাজ্যত প্ৰাণ হেৰুৱালে আৰু 7গৰাকী কৰোণা সংক্ৰমিতই মৃত জোনালী ডেকা আব্দুল হালিম লস্কৰ আলেখা জান বিবি সৰফুদ্দিন আহমেদ প্ৰফুল্ল শৰ্মা পাৰ্বতী দাস সৰোজ কুমাৰ মজুমদাৰ আৰু শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰটো হ'ব কভিড কেয়াৰ চেণ্টাৰ আৰু এতিয়া শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰটো হ'ব কভিড কেয়াৰ চেণ্টাৰ আগবাঢ়িছো আন এক বাতৰিৰ মাজলৈকে লখিমপুৰৰ বঙালমাৰাত উত্তপ্ত পৰিস্থিতি উদণ্ড যুৱকৰ দাৰ ঘাপত পত্নী মাহীমাক মৃত্যু আৰু লগতে আহত হৈছে 3 আৰক্ষী বিষয়াও আৰক্ষীৰ গুলীত আহত বৃদ্ধ আচলতে পৰিস্থিতি নিয়ন্ত্ৰণ কৰাৰ কাৰণে আৰক্ষীয়ে গুলী চালনা কৰিব লগা হৈছিল আৰু আৰক্ষীৰ গুলীত আহত হৈছে বৃদ্ধ এগৰাকী কিন্তু উদণ্ড যুৱকজনৰ প্ৰহাৰত আহত হৈছে 3 আৰক্ষী বিষয়াও আগবাঢ়িছো আন এক বাতৰি মাজলৈকে ইয়াতে লিখিছে যে তিৱা পৰিষদত বৃহৎ কেলেংকাৰী বিধায়ক ৰমাকান্তসহ 10 বিৰুদ্ধে জামিনবিহীন গোচৰ ৰুজু মুখ্য কাৰ্যবাহী মান্তাৰ ঘনিষ্ঠ ঠিকাদাৰ বৃদ্ধ টুট ঠাকুৰক 5 আৰক্ষী জিম্মালৈ লগতে আন এক গুৰুত্বপূৰ্ণ বাতৰি ইয়াতে শিৰোনাম দখল কৰিছে ইয়াতে লিখিছে যে দুৰ্নীতি বিৰোধী যুৱ শক্তিৰ বিস্ফোৰক অভিযোগ চেনিটাইজাৰ ক্ৰয়ৰ নামত 600 কোটি কোটি টকাৰ কেলেংকাৰী আৰু এই অভিযোগ উত্থাপন কৰিছে দুৰ্নীতি বিৰোধী যুৱ শক্তিৰ বিস্ফোৰক অভিযোগ তুলিছে যে চেনিটাইজাৰ ক্ৰয়ৰ নামত আচলতে 600 কোটি কোটি টকাৰ কেলেংকাৰী হৈ আছে আগবাঢ়িছো আন এক গুৰুত্বপূৰ্ণ বাতৰিৰ মাজলৈকে ইয়াতে লিখিছে যে মাজুলীত কৃষকৰ হাহাকাৰ চৰকাৰী পশু খাদ্য খাই 70 গৰু ম'হৰ মৃত্যু আৰু চৰকাৰী পশু খাদ্য খোৱাৰ ফলত মাজুলীত মৃত্যু ঘটিছে 70 গৰু আৰু ম'হৰ আগবাঢ়িছো আন এক বাতৰিৰ মাজলৈকে ইয়াতে লিখিছে যে হাগ্ৰামা আমোলৰ অন্য এক কেলেংকাৰী পোহৰ লৈ BTED 15 চলিল অ' এছ ডিৰাজ লগতে লিখিছে যে শীৰ্ষ প্ৰশাসনীয় বিষয়া থকাৰ পিছতো পৰিষদৰ 20 বিভাগত নিযুক্তি দিছিল OSD শিক্ষক অৱসৰপ্ৰাপ্ত বিষয়াক OSDৰ দায়িত্ব দি হৰাশ কৰিছিল ৰাজকোষৰ ধন আৰু এয়া হ'ল অসমীয়া প্ৰতিদিনত শিৰোনাম দখল কৰা কেইটামান বাতৰি এবাৰ মোৰ হাতত আছে অসমীয়া খবৰ বাতৰি কাকতখন আৰু এই বাতৰি কাকতখনত শিৰোনাম দখল কৰিছে দিব্যাংগ কিশোৰক ভৰলুমুক আৰক্ষীয়ে কৰা কাণ্ডক লজ্জিত বিক্ষুব্ধ DGP তেওঁ লগতে লিখিছে যে অসম আৰক্ষীত বছগিৰি নচলিব সেৱাৰ মনোভাৱ লওক আৰু এই মন্তব্য প্ৰকাশ কৰিছে ভাস্কৰ জ্যোতি মহন্তই লগতে দুৰ্ভগীয়া পৰিয়ালটোলৈ গৈ পিতৃ মাতৃৰ ওচৰত ক্ষমা প্ৰাৰ্থনা ADGP GP সিঙৰ নিলম্বন কনিষ্টেবল মুকুট বনিয়া আৰু যি ঘটনাটো সংঘটিত হৈছিল তাৰ কাৰণে আচলতে কনিষ্টেবল মুকুট বনিয়াক নিলম্বন কৰা হৈছে আৰু ADGP GP সিং গৈ দুৰ্ভগীয়া পৰিয়ালটোৰ ওচৰলৈ গৈছে আৰু তেওঁলোকৰ ওচৰত ক্ষমা প্ৰাৰ্থনা খুজিছে আগবাঢ়িছো আন এক বাতৰিৰ মাজলৈকে ইয়াতে লিখিছে যে মাস্ক পৰিধান নকৰাকৈ কেৰেম খেলাটোৱে হ'ল অপৰাধ মাজুলী আৰক্ষীৰ প্ৰচণ্ড স্বৰ খোচাত সৰি পৰিল গাঁওবুঢ়াৰ দাঁত আৰু মাস্ক নিপিন্ধাৰ কাৰণে আচলতে এই ঘটনাটো সংঘটিত হৈছে মাজুলীত আৰক্ষীৰ প্ৰচণ্ড স্বৰ ঘোচাত গাঁওবুঢ়াৰ দাঁত সৰি পৰিছিলে আৰু এই ঘটনাটোৱে শিৰোনাম দখল কৰিছে অসমীয়া খবৰ বাতৰি কাকতখনত লিখিছে ক্ষুব্ধ জনতাৰ বালিচাপৰি আৰক্ষী চকী ঘেৰাও প্ৰহাৰকাৰী গৃহৰক্ষী জোৱানক তৎকালেই নিলম্বনৰ দাবী আৰু এই বাতৰিয়ে শিৰোনাম দখল কৰিছে অসমীয়া খবৰ বাতৰি কাকতখনত লগতে লিখিছে যে
দুর্যোগৰ সময়ত অসমবাসীৰ হৈতে আছে সমগ্র রাষ্ট্র রাষ্ট্রপতি রামনাথ কোবিন্দ মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালৰে রাষ্ট্রপতি কোবিন্দৰ টেলিফোনিক বার্তালাপ আর দুর্যোগৰ সময়ত অসমবাসীৰ হৈতে আছে সমগ্র দেশ আর এই কথা মন্তব্য করে রাষ্ট্রপতি রামনাথ কোবিন্দে আগবাড়ি আন এক বাতৰি মাজলৈকে ইয়াতে লিখিছে যে রাষ্ট্রীয় উদ্যানৰ সঞ্চালকলৈ লিখিলে পত্র কাজিরঙার বান বন্যপ্রাণীর প্রাণীর দুর্দশাত চকু হেমেকি উঠিল ব্রিটিশ রাজকুমার উইলিয়ামসর আর আলোকচিত্রখন ইয়াতে প্রকাশ পাইছে এখন 2016 কাজিরঙালৈ আহি এনেদরে সপত্নীক জীপ সাফারি করেছিল ব্রিটিশ রাজকুমার উইলিয়ামসে আর এই আলোকচিত্রখনে শিরোনাম দখল করেছে খবর বাতরি কাকতখন আগবাড়ি আন এক বাতরির মাজলৈকে ইয়াতে লিখিছে যে দিসপুরের দিল্লীলৈ যাবলৈ হাজু সঞ্জয় লুহিয়া কোন হব মুখ্যমন্ত্রীর প্রধান সচিব লগতে লিখিছে যে চর্চার কেন্দ্রবিন্দু অবিনাশ যোশী রাজেশ প্রসাদ আর জি ডি ত্রিপাঠী আহিছো আন এক বাতরির মাজলৈকে ইয়াতে লিখিছে যে গুৱাহাটীবাসীর সামান্য সকাহ মহানগরীত ক্রমক হ্রাস পাইছে আক্রান্তর সংখ্যা আর পজিটিভ বৃদ্ধির আরোগ্য লোকর সংখ্যা বৃদ্ধি পাইছে লগতে লঙ্কার কাপড় ব্যবসায়ী পরিয়ালরে নজনক লোক আক্রান্ত হয়েছে লঙ্কার এখন কাপড় ব্যবসায়ী পরিয়ালর নজনক লোক আক্রান্ত হয়েছে করোনাত লগতে 24 ঘণ্টাত পুনের করোনায় প্রাণ কাড়িছে ছয়গৰাকীক লোক আর মৃতকর সংখ্যা বর্তমানলৈকে হৈছে 76 গৰাকী লোক এই বাতৰিয়ে শিরোনাম দখল করেছে খবর বাতৰি কাকতখন লগতে লিখিছে যে খুব যেহেতু ঈদ আহি আছে আর ঈদর আর সেই বাতরে শিরোনাম দখল করেছে ইয়াতে লিখিছে যে ঈদর সমূহিয়া নামাজত নিষেধাজ্ঞার নির্দেশ মুখ্য সচিবর আর ঈদর সমূহিয়া নামাজ আসলে এইবার নিষেধাজ্ঞ করা হয়েছে নিষেধাজ্ঞ করেছে আর এই নির্দেশ জারি করেছে মুখ্য সচিবে আগবাড়ি আন এক বাতরির মাজলৈকে ইয়াতে লিখিছে যে বান করোনাক লৈ তুঙ্গত কংগ্রেস বিজেপির বাকযুদ্ধ রূপম গোস্বামীক প্রত্যক্ষ করে দুর্গা দাস বড়ো লগতে লিখিছে যে যদি রিপুণ বরা জেল ফেরত তেন্তে অমিত শাহ হর্ষবর্ধন কি আর রূপম গোস্বামীক এইদরে কটাক্ষ করেছে দুর্গা দাস বড়োয়ে আগবাড়ি আন এক বাতরির মাজলৈকে ইয়াতে লিখিছে যে ব্ল্যাকমেইলিং করা সংগঠন আর টি আই কর্মীক আমি ভয় নকরো উকনির ভয়ত আমি কিয় চুলি খুড়াম নলবাৰীত মন্ত্রী পীয়ূষর টিপ্পনি কৈছে যে ব্ল্যাকমেইলিং করা সংগঠন আর টি আই কর্মীক আমি ভয় নকরো আর নলবাৰীত গৈ মন্ত্রী পীয়ূষে এইদরে মন্তব্য করেছে কৈছে যে উকনির ভয়ত আমি কিয় চুলি খুড়াম আর নলবাৰীত মন্ত্রী পীয়ূষর টিপ্পনি লিখিছে যে নিয়ম ভাঙি দরঙর চোরাঞ্চলত রিপুণ বরার বান দর্শন রিপুণ বরাই বিয়পাইছে করোনা এ আই ইউ ডি এফ এ আর এই মন্তব্য করেছে এ আই ইউ ডি এফ এ কৈছে যে রিপুণ বরাই বিয়পাইছে করোনাত নিয়ম ভাঙি দরঙর চোরাঞ্চল রিপুণ বরা বান দর্শন আর তারপিছতে এই মন্তব্য করেছে এ আই ইউ ডি এফ এ আর লগতে খুব একটা গুরুত্বপূর্ণ বাতরি ইয়াতে শিরোনাম দখল করেছে ইয়াতে লিখিছে যে বরাইল বনাঞ্চলের বাবে গঠন হব নতুন ফরেস্ট ডিভিশন এন্টি ডিপ্রিডেশন রেসপন্স বাহন উদ্বোধন মুখ্যমন্ত্রীর আর ড্রোনের দ্বারা দিনে নিশায় নিরীক্ষণ করব চোরাং শিকারীর গতিবিধি বন্যপ্রাণীর বিচরণ এই আসলে খুব একটা ভাল খবর ইয়াতে শিরোনাম দখল করেছে যে কারণ ড্রোনের দ্বারা দিনে নিশায় নিরীক্ষণ করব চোরাং শিকারীর গতিবিধি আর বন্যপ্রাণীর বিচরণ যেহেতু চোরাং শিকারিয়ে দিনে নিশা চোরাং শিকারীর রাজত্ব চলি থাকে কাজিরঙা অভয়ারণ্যত আর সেই কারণে ড্রোনের দ্বারা দিনে নিশায় নিরীক্ষণ করে থাকবে চোরাং শিকারীর গতিবিধি আর বন্যপ্রাণীর বিচরণ নিশ্চয় এই একটা খুব ভাল খবর রাজ্যবাসীর কারণ চোরাং শিকারী এনেকা যদি হয় চোরাং শিকারীর উৎপাত নিশ্চয়ক কমি যাব আন এক বাতরি শিরোনাম দখল করেছে খবর বাতরি কাকতখন ইয়াতে লিখিছে যে বান চাবলৈ গৈ ব্রহ্মপুত্রত আবদ্ধ কৃষিমন্ত্রী অতুল বরা আর দুঘণ্টার অন্তত কোনোমতে লহরে চাপরিত উপস্থিত আর এই ঘটনা কালি আসলে বান চাবলৈ গৈ ব্রহ্মপুত্রর বুকুত আবদ্ধ হয়েছিল কৃষিমন্ত্রী অতুল বরা আর দুঘণ্টার পিছত কোনো মতে লাহরে চাপরিত উপস্থিত হয়েছিল গৈ কৃষিমন্ত্রী অতুল বরা আর এয়া আছিল খবর শিরোনাম দখল করা কেটামান বাতরি আর ক্রীড়াপ্রেমী সকলের আসলে এটা আছে এটা সুখবর আছে আর ইয়াতে লিখিছে যে 8 নভেম্বর ফাইনেল 51 দিন ধরে চলিব বোর্ডর ঐশ্বর্যশালী প্রতিযোগিতাখন 19 সেপ্টেম্বরের ইন্ডিয়ান প্রিমিয়ার লিগ আর ক্রীড়াপ্রেমী সকলের নিশ্চয়কই এই একটা সুখবর 19 সেপ্টেম্বরের আরম্ভ হব ইন্ডিয়ান প্রিমিয়ার লিগ আর 19 সেপ্টেম্বরের আরম্ভ হব ইন্ডিয়ান প্রিমিয়ার লিগ
এবাৰ মোৰ হাতত আছে দ্য আসাম ট্ৰিবিউন আৰু আসাম ট্ৰিবিউনত কি বাতৰি শিৰোনাম দখল কৰিছে আমি চাইছোঁ আৰু ইয়াতে লিখিছে যে ষ্টেট ফ্লাড ছিটুৱেশ্যন গ্ৰীম ডেট টোল 96 প্ৰেচিডেণ্ট স্পিকছ টু সোণোৱাল আৰু ইয়াতে বানপানীৰ কাৰণে যি 96 লোকৰ মৃত্যু ঘটিছে সেই বাতৰি শিৰোনাম দখল কৰিছে লগতে লিখিছে যে বাংলা গিভ ভেকচিন ট্ৰায়েল নট টু চাইনা লগতে 6 মোৰ কোভিড ডেটছ ইন ষ্টেট উইকেণ্ড লকডাউন বিগিনছ ইন গুৱাহাটী আৰু আজি শনিবাৰ আৰু যিহেতু শনিবাৰ আৰু ৰবিবাৰে গুৱাহাটীত লকডাউন চলিব আৰু সেই বাতৰি শিৰোনাম দখল কৰিছে ইয়াতে দ্য আসাম ট্ৰিবিউনত লগতে প্ৰিন্স উইলিয়াম কনচাৰ্ণ্ড ফ্লাড হেভক ইন কাজিৰঙা নেশ্যনেল পাৰ্ক আৰু এয়া আছিল দ্য আসাম ট্ৰিবিউনত শিৰোনাম দখল কৰা কেইটামান বাতৰি এয়া আছিল ৰাজ্যকেইখনৰ আগশাৰীৰ বাতৰি কাকত কি বাতৰি কাকতত কি বাতৰি শিৰোনাম দখল কৰিলে আমি আপোনালোকক জনালোঁ কাইলৈ পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে ব্ৰেকফাষ্ট উইথ মাইনোছ এনিৰ পৰা মই ক'বৰে বিদায় লৈছোঁ ধন্যবাদ।